মুক্তাপুরে বুধবৰিয়া বজাৰ হয় কমাৰগাঁৱৰ পৰা মোক ভাইটিয়াজনে ফোন কৰিলে যে মালতি সুজুকী বেলনি গাড়ী এখনত ছাগলী লৈ আহিছে। পিছত আমি গাড়ীখন ইয়াতে প্ৰত্যক্ষ কৰি কিনে আমি ইয়াতে ৰখাওঁ। ৰখাৰ ফলত আমি তিনিটা ছাগলী আৰু তিনিটা চোৰ পাইছিলোঁ, কিন্তু এজন চোৰ আপোনাৰ আৰম্ভণিতে পলাই গুচি গ'ল। আৰু আমাৰ যিটো কৃষি প্ৰধান অঞ্চল, মানুহবোৰে আমাৰ গৰীব মানুহবোৰে গৰু ছাগলী ছাগলী পালে, সেই মৰ্মে বহুত মানুহৰ এনেকুৱা হাৰাশাস্তি আগৰ পৰা পাই আহিছে। আৰু আজি পাব্লিকে যেতিয়া মানে চোৰ পালে, পোৱাৰ পিছত গোটেই খুব সিহঁতৰ ওপৰত উজাৰিলে, সিহঁতৰ গাড়ী ভাঙিলে, সিহঁতক মাৰপিট কৰিলে। পিছত আমি কোনোমতে এই যতীয়া বাগানা গাঁও পঞ্চায়তত সিহঁতক সোমাই দিওঁ আৰু আৰক্ষীক খবৰ কৰাৰ ফলত আৰক্ষীয়ে সেইখিনি সিহঁতক উদ্ধাৰ কৰে। গতিকে যিহেতু আমাৰ কৃষি প্ৰধান অঞ্চল, যিবোৰ সমস্যা ঘটি আছে এইবোৰ একচুৱেলি আমাৰ খিলঞ্জীয়া মানুহৰ কাম নহয়, এইবোৰ যিখিনি গেদা বুলি কওঁ আমি, গেদা মানুহৰ কাম। আৰু চোৰ কৰা কিছুমান আমি গম পাইছোঁ হাজোৰ বুলি, হাজোৰ পৰা আহি যেতিয়া মুক্তাপুৰ অঞ্চলত চোৰ কৰিব আহিব পাৰে, তো সিহঁতৰ নেটৱৰ্কটো খুবেই ডাঙৰ। সেইকাৰণে আমি আৰক্ষী প্ৰশাসনক আহ্বান জনাওঁ যে অতি শীঘ্ৰে এই গোটেই গেংটো ধৰি কিনে আইনগতভাৱে ব্যৱস্থা ল'ব লাগে। উত্তৰ বদল গাঁৱত, উত্তৰ বদল গাঁও এখন বলেনো আহিছে, আহি গাড়ীখন এক জেগাত ৰাখিছে, তিন নম্বৰ জেগাটো যিটো জেগাত ৰাখিছে তেতিয়া আমি দেখিছোঁ ড্ৰাইভাৰজনে মানে দৰ্জা খুলি কিবা চাই আছে। তাৰপিছত কিছু সময়ৰ পিছত দেখা পালোঁ যে ছাগলী এটা সি উঠাইছে। যেতিয়া ছাগলী উঠাইছে তেতিয়া আমাৰ গাঁৱৰ বাকী ডেকা ল'ৰাবিলাকে মানে হুইচো কৰাত সি খুব জোৰে গাড়ীখন লৈ আহিল। তাৰপিছত গম পালোঁ যে ছাগলী এটা নহয় তিনিটা, গাড়ীখন যেতিয়া লৈ আহিল পিছে পিছে ল'ৰাকেইজনে খেদি আহিল বাইক লৈ, আহি সিহঁতক লগ কৰিব পৰা নাই। যেতিয়া লগ কৰিব নোৱাৰাত কমাৰগাঁও চকত দুজনমান বন্ধুৱে ইয়াতে দুজনমানক ফোন কৰিলে, ফোন কৰোঁতে সিহঁতে বুধবৰীয়া বজাৰতে আছিল। তেতিয়া তেখেতসকলে চোৰকেইজনক গাড়ীখন এদিন ধৰিলে, যদিও আমি দেখিছিলোঁ চাৰিজন আছিল কিন্তু তাত দুজনে ধৰা পৰিল, দুজন পলাল, ছাগলী তিনিটা, চোৰ চাৰিজন আছিল, দুজন ৰাইজে আটক কৰিছে, দুজন পলাম, পুলিচ আহিছে। এতিয়া ৰাইজৰ কাৰণে আৰু অধিক মানে উত্তপ্ত পৰিস্থিতি হ'ব পাৰে বুলি ভাবি আৰু ফৰ্চ মাতিছে তেখেতসকলে। তাৰপিছত চোৰকেইজন লৈ যাব ছাগলীকেইটা, এতিয়া আমাক জিম্মাত এৰি দিছে, দি দিছে তেখেতসকলে, আৰু সেইকেইটা আমাক থানালৈ লৈ যাবলৈ কৈছে। ও
ها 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 ها